নমস্কাৰ বন্ধু বান্ধৱীসকল সকলোকে লাৰ্ণ ইন ইজি ৱে চেনেলটোলৈ মই স্বাগতম জনাইছোঁ। আজি মই এইটো ভিডিঅ'ত হাউ টু ইউজ Jsm মেথড যেটা আপোনালোকে স্লাইডত দেখাই পাইছে Jsm মেথডনো কি ইয়াৰ ব্যৱহাৰ কেনেকুৱা সেই সম্পৰ্কে আলোচনা কৰিম। Jsm প্ৰতিটো চেপ্টাৰতে প্ৰয়োজন বিশেষকৈ এভাৰেজৰ ক্ষেত্ৰত মানে এভাৰেজ ওলা আমি এভাৰেজ যেটো মানে এভাৰেজ আমি কওঁ যে আমি এভাৰেজৰ নিৰ্দিষ্ট ফৰ্মুলা লগাই উলাও সেইটো আমি এতিয়া তাতকৈ আৰু ছুটিকৈ সহায়ত খুব সোনকালে কৰিব পাৰিম Jsm মানে জুনিয়ৰ স্ট্যাটিষ্টিক্স। ঠিক আছে, আজি মই এভাৰেজটো নবুজা অকল Jsm ৰ হাত কেনেকৈ নিৰ্ণয় কৰে বস্তুটো এভাৰেজ এটা সেই সম্পৰ্কে আলোচনা কৰিম। আৰু আশা কৰোঁ ভিডিঅ'টো চাই ভাল পাব আৰু ভিডিঅ'টো যদি প্ৰথম ভিজিট কৰিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'টো শেষলৈ চাই যাব, তেতিয়া বুজি যাব Jsm নো কি। ঠিক আছে, এতিয়া ইয়াতে চাব মই Jsm ৰ হাত এটা প্ৰশ্ন সমাধান কৰি দি আছোঁ। চাব এটা শ্ৰেণীকোঠা আছে, শ্ৰেণীকোঠাত 30 জন ল'ৰা আছে, ল'ৰা আছে দে ল'ৰা আছে ন, 30 জন বয় আছে আৰু 20 জনী ছোৱালী আছে। 30 জন ল'ৰাৰ এভাৰেজ আমাৰ বয়স দিছে 15। ঠিক আছে, আৰু ছোৱালীৰ দিছে এভাৰেজ 12। আমাৰ যদি ওলাব দিয়ে ওভাৰঅল মানে গোটেই এভাৰেজ এজ অৰ্থাৎ গোটেই শ্ৰেণীকোঠাটোৰ মানে গড় বয়স কিমান। ঠিক আছে, এইটো আমি কেনেকৈ দেখুৱাই আছোঁ নেক্সট স্লাইডত চাই থাকিব দেই। মই লিখিছোঁ বয় আৰু গাৰ্ল। ঠিক আছে, ল'ৰা 30 আছিল, ছোৱালী 20 আছিল। ঠিক আছে, এইটো আমি অনুপাত লৈ যাম। প্ৰথম কথা নিলেও আছে, মই লৈ যাম 0 ইফালে 0 কথা অনুপাত কিমানত 3:2 এটা অনুপাত দিয়ে মাজত 3:2। ঠিক আছে, মই ইয়াত 3:2 লিখি দিছোঁ। 3টো ল'ৰা আৰু 2টো ছোৱালী হ'লনে? এতিয়া ল'ৰাৰ কিমান দিছে 15 দিছে এভাৰেজ ইয়াৰ, ছোৱালীৰ কিমান দিছিল 12 দিছিল। Jsm ৰ আমি Jsm মই লিখি দিছিলোঁ Jsm কেনেকৈ Jsm ওলাবলৈ আমি সদায় সৰুটো টাৰ্গেট কৰিম, যিটো স্মল ভেলু আছে এভাৰেজ 12 স্মল আছে 12 ইয়াত লিখি দিব হ'ল। এতিয়া কম্পেয়াৰ কৰক, এই 12 আৰু 15 কম্পেয়াৰ কৰা 12 কম্পেয়াৰ কৰিম আমি এতিয়া 12 আৰু 15 যদি আমি কম্পেয়াৰ কৰোঁ তুলনা কৰোঁ কিমান বেছি আছে 15টো 3 বেছি আছে, মানে 1 অনুপাতত 3 বেছি আছে। এতিয়া এনে ল'ৰা একজেক্ট অনুপাত কিমান আছিল 3 আছিল, 3 3 কিমান হ'ব +51 হ'ব হ'লনে? 12 তুলত আমি 12 আৰু 15 যেতিয়া আমি কম্পেয়াৰ কৰিলোঁ আমি দেখিলোঁ যে 15টো 12তকৈ বেছি আছে। কিমান বেছি 3 বেছি আছে। 3 কিমান বেছি 1 অনুপাতত, যদি 1 অনুপাত 3 বেছি আছে 3 অনুপাতত কিমান হ'ব 9 হ'ব। 3 ল'ৰা এক্সাম অনুপাত কিমান ওলাইছিল 3হে ওলাইছিলোঁ হয়নে? তাৰপিছত এই 12টো আকৌ এই 12 কম্পেয়াৰ কৰিব সেইবাৰ ছোৱালীৰ 12টোৰ লগত। এতিয়া 12 12 কম্পেয়াৰ কৰিলে কিমান হ'ব 0 হ'ব। 0টো মানে নাই 0টো 0ই, কাৰণ কম্পেয়াৰ নাই, সমান আছে ইকুৱেলটো কম্পেয়াৰ নহয়, কম বেছি হ'লে কম্পেয়াৰ কৰিব পৰা যায়। গতিকে যিটো এইটো নহয় যিহেতু এইটো কি কৰিম 9 আছে, এই 9 পালোঁ আমি 9 0 পালোঁ। কিন্তু এই 9টো কাৰ মাজত ভাগ হ'ব এই গোটেইখিনিৰ মাজতো ভাগ হ'ব ন, ল'ৰা আৰু ছোৱালী হয়নে নহয়? আৰু 9 অকল ল'ৰাটো সেইটোত নহয়, এই 3 আৰু 5 মানে টোটেল 5 অনুপাতত ভাগ হৈ যাব। ঠিক আছে, ভাগ হ'লে বাছ একো নাই, 12টো যোগ 5 হৰণ কৰিলে কিমান 5 × 5 4 5 1.8 হ'ব। 12 আৰু 1.8 যে প্লাছ কিমান হ'ব 13.8 হৈ গ'ল এভাৰেজ, অৰ্থাৎ গোটেই শ্ৰেণীকোঠাটো এভাৰেজ বয়স হ'ব মানে গড় বয়স 13.8। এটা আপোনালোকে বেছিকৈতো কৰিব পাৰে, এনচাৰ কৰি চাব বেছিকৈ যদি কৰি চাব এইটো এনচাৰ হ'ব 30। ঠিক আছে, এইটো হৈছে আমাৰ Jsm মেথড, বুজি পালে? বেছি নিশিকাওঁ এইখিনিয়ে ক'লোঁ, কাৰণ বেছি দীঘলে ভিডিঅ' নকৰোঁ, বহুতে চাব বিৰাট বৰিং পাব বেছি দীঘলে হ'লে। ঠিক আছে, তো আজি এইটোৱে দিলোঁ, বিশেষ বৰ বিশেষ নিদিওঁ আৰু ভিডিঅ'টো চাই কেনে পাই জনাই দিব আৰু যদি চেনেলটো প্ৰথম ভিজিট কৰে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ ইমানতে সামৰণি মাৰিছোঁ, ধন্যবাদ।